শিলচর চহৰৰ সমীপত অসম বিশ্ববিদ্যালয়ৰ কাষতেই সৌন্দৰ্যৰে ভৰা গুটি গাঁও। আইৰংমাৰাৰ এই গাঁৱৰ বোকাময় দেৱালবোৰ শিল্পীৰ কেনভাছেৰে সজাই তোলা হৈছে। সংস্কাৰ ভাৰতীৰ দক্ষিণ অসম প্ৰান্তৰ উদ্যোগত এই গাঁওখন শিল্পগাঁও হিচাপে গঢ় লৈ উঠিছে। এই উদ্যোগ গাঁওখনে ইতিমধ্যেই সমগ্ৰ বৰাক উপত্যকাত স্বীকৃতি লাভ কৰিছে। ই পৰ্যটনস্থলীত পৰিণত হৈছে। সমগ্ৰ গাঁওখনৰ প্ৰতিটো ঘৰৰ বোকাময় বেৰত বিভিন্ন ধৰণৰ পৌৰাণিক কাহিনীসমূহ কেনভাছ, আলপনা আদিৰ উন্মেষ ঘটিছে। প্ৰতিদিনে এই গাঁৱৰ চিত্ৰসমূহ চাবলৈ পৰ্যটকৰ ভিৰ দেখা পোৱা যায়। এইবাৰ পুহ মেলা আয়োজন কৰি গাঁওখনৰ সৌন্দৰ্য বৰ্ধনৰ বাৰ্তা আৰু অধিক প্ৰকাশ কৰাৰ লগতে থলুৱা সংস্কৃতি তুলি ধৰাৰ প্ৰয়াস কৰা হয়। বৰাক উপত্যকাৰ 15টা স্থানৰ পৰা 50টাতকৈও অধিক সাংস্কৃতিক দলে এই পুহ মেলাত অংশগ্ৰহণ কৰে। গুটিগাঁৱৰ পৰিয়ালসমূহক আৰ্থিকভাৱে স্বাৱলম্বী কৰি তোলাৰ লক্ষ্যৰে এই পোহ মেলা মূলত গাঁওবাসীক হাতেৰে তৈয়াৰী খাদ্যবস্তু, হস্তশিল্প বিক্ৰী কৰিবলৈ দিয়া হয়। বৰাক উপত্যকাত বিভিন্ন জনগোষ্ঠীৰ লোকে বসবাস কৰে। এই পোহ মেলাৰ জৰিয়তে বিভিন্ন জাতি গোষ্ঠীৰ সংস্কৃতিৰ ভাগ বতৰা কৰি সাংস্কৃতিক অনুষ্ঠান আয়োজিত হয়। প্ৰথমবাৰৰ বাবে আয়োজন কৰা এই পোহ মেলাত ৰাইজৰ বিশাল সংখ্যক অংশগ্ৰহণ পৰিলক্ষিত হয়।